Aisyah, Aisyah dari Bokong dia. Tara saja. Halo guys, namaskar. Notun video tale swagatam. Moi Panjal Mohan, aji goi asu 15 Agosto buli Arunachal. Edokho notun jaga explore koi bole apnalokoko dekham apnaloke sai jok dunia lagibo sai. Aru etu hol Sofrai Road, Sepon Sofrai Road. Sadhinata Divas upolokkhe aji ride eta koisu 15 Agosto buli. আপোনালোক সব ভাল পালে লাইক এটা কৰিব আৰু শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু হেফালে পাহাৰ উলাই আছে কি ভিউ আল্টিমেট হ'ব আপোনালোকে চাই যাওক মলাপুৰ এখন আৰক্ষী থানা আছিল আগতে এতিয়া নতুনকে হেই সাইডে বনালে এতিয়া কিবা কেম বনালে আৰু আৰ্মি থাকে এখন বিমলাপুৰ খেলপথা আৰু এখন স্কুল এখন এলপি স্কুল আৰু আমি যাম পাহাৰ Longding বুলি কাৰ ফালে যাব পাই এফালো হ কিন্তু 60 কিলোমিটাৰ হয় আৰু এফালে যাব লাগিব পাহাৰলৈ যাবলে লংডিং যাব পাই ঠিক আছে গাল লৈ মানে বহুত খতৰা এৰা পাব এৰা বনোৱা নাই আগলে আপোনালোকে গৈহে মজা লাগিব খতৰা ওপৰত উঠিবলৈ ৰাস্তাটো এনেকুৱা হেভি মানে এনেকুৱা ঠাইতে ওপৰলৈ উঠি যাব লাগে সাংঘাতিক জু লাগে স্কুটিয়ে আৰু ভিউ আপোনালোকে ওপৰৰ চাব আল্টিমেট ভিউ আহে এৰো ৰাস্তাটো এৰো বনাব মানে ইফালপা বনাই আহি আছে স্কুটি জু নাই গা আৰু মোৰ স্কুটিখন অকণমান প্ৰব্লেম দি আছে দেখিছে না ৰাস্তা চাওক খতৰা ৰাস্তা বেক চেক থাকিব লাগিব বেক চেক নাথাকিলে তাই গাঁও আংঘাতে খতৰা ৰাস্তা চেকপোষ্ট দিলে এডোখৰ অৰুণাচলৰ সীমা আমি অৰুণাচলত সোমাই গ'লোঁ অসম অৰুণাচল সীমান্ত ইয়াত চেকপোষ্ট এটা নতুনকৈ বহাইছে আগতে নাছিলে ডাঙৰ